নমস্কাৰ বন্ধুসকল আকৌ এবাৰ স্বাগতম জনাইছো অৰ্জুন টেক চেনেলটোলৈ। তো বন্ধুসকল আকৌ এবাৰ অসম পুলিচৰ ওপৰত 10টা প্ৰশ্ন লৈ আহিছো আপোনালোকৰ ওচৰলৈ। তো বন্ধুসকল ভিডিওটো শেষলৈকে চাই যাব আৰু কিবা ভুলভ্ৰান্তি হ'লে নিশ্চয় ক্ষমা কৰি যাব। আৰু আগতে বনাইছো এটা বহুতকেইটা ভিডিঅ' বনাইছো, যদি আপুনি চোৱা নাই মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আপুনি তাৰ পৰা চাই ল'ব পাৰিব। আৰু তাতকৈ যদি বেছি চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটোত গৈ প্লেলিষ্ট বনোৱা আছে, আপুনি তাৰ পৰা চাই ল'ব পাৰিব। অসম পুলিচৰ প্ৰশ্নবোৰ 2017, 2013, 2012 বহুত প্ৰশ্ন আছে, ভিডিঅ'বোৰ নিশ্চয় চাই ল'ব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰাৰ লগতে ঘণ্টা বাটনটো নিশ্চয় প্ৰেছ কৰিব। আৰু ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক শ্বেয়াৰ কৰিব। তো বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ বৰ্ডন ফুকৰ কৰ গভৰ্ণৰ আছিল। বহুতে দৰকাৰী প্ৰশ্ন, আকবাৰ কৰিছোঁ। বৰ্ডন ফুকৰ কৰ গভৰ্ণৰ আছিল। তো 4টা অপশ্যন আছে, নিশ্চয় ধৰিব পাৰিছে অপশ্যনবোৰ। উত্তৰটো আপোনাৰ এ নম্বৰটো, কামৰূপৰ আছিল বৰ্ডন ফুকৰ গভৰ্ণৰ। উত্তৰটো মই টিক মাৰ্ক কৰি দি আছোঁ। এইটো হৈ গ'ল আপোনাৰ 1 নম্বৰ প্ৰশ্নটোৰ উত্তৰ। তো বলকচোন আমি এতিয়া 2 নম্বৰলৈ যাওঁ। 2 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ আহোমসকলৰ মাজত বুৰঞ্জী লিখাটো কোনে আৰম্ভ কৰিছিল। এইটো এটা বহুতেই দৰকাৰী প্ৰশ্ন, আকবাৰ কৰিছোঁ। আহোমসকলৰ মাজত বুৰঞ্জী লিখাটো কোনে আৰম্ভ কৰিছিল। 4টা অপশ্যন আছে, নিশ্চয় ধৰিব পাৰিছে অপশ্যনবোৰ। উত্তৰটো মই কৈ দি আছোঁ আপোনাক। উত্তৰটো আপোনাৰ এ নম্বৰটো, মানে স্বৰ্গদেউ চুকাফাই লিখিছিলে আহোমৰ বুৰঞ্জী। উত্তৰটো মই টিক মাৰ্ক কৰি দি আছোঁ। এইটো হৈ গ'ল আপোনাৰ 2 নম্বৰ প্ৰশ্নটোৰ উত্তৰ। তো বলক আমি এতিয়া 3 নম্বৰলৈ যাওঁ। 3 নম্বৰ প্ৰশ্নটো একটা বহুত দৰকাৰী প্ৰশ্ন আছে। 3 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ তুংখুঙীয়া বুৰঞ্জী লিখিছিল কোনে লিখিছিল। তুংখুঙীয়া বুৰঞ্জী 4টা অপশ্যন আছে, নিশ্চয় ধৰিব পাৰিছে অপশ্যনবোৰ। উত্তৰটো মই কৈ দি আছোঁ। উত্তৰটো আপোনাৰ চি নম্বৰটো, মানে শ্ৰীনাথ বৰুৱাই লিখিছিলে তুংখুঙীয়া বুৰঞ্জী। উত্তৰটো মই টিক মাৰ্ক কৰি দি আছোঁ। এইটো হৈ গ'ল আপোনাৰ 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰ। তো বলক এতিয়া আমি 4 নম্বৰলৈ যাওঁ। 4 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ 2001 চনৰ লোকপিয়ল মতে অসমৰ কোনখন জিলাত জনবসতিৰ প্ৰতি বৰ্গ কিলোমিটাৰ সৰ্বনিম্ন আছিল। আকবাৰ কৰি দিছোঁ, প্ৰশ্নটো অলপ ডাঙৰ আছে কাৰণে। 2001 চনত লোকপিয়ল মতে অসমৰ কোনখন জিলাত জনবসতিৰ প্ৰতি বৰ্গ কিলোমিটাৰ সৰ্বনিম্ন আছিল। তো 4টা অপশ্যন আছে, নিশ্চয় ধৰিব পাৰিছে অপশ্যনবোৰ আৰু প্ৰশ্নটো ধৰিব পাৰিছে। তো উত্তৰটো মই কৈ দিছোঁ আপোনাক। 4 নম্বৰ প্ৰশ্নৰ উত্তৰটো আপোনাৰ বি নম্বৰটো, উত্তৰ কাছাৰ। উত্তৰটো মই টিক মাৰ্ক কৰি দি আছোঁ। এইটো হৈ গ'ল আপোনাৰ 4 নম্বৰ প্ৰশ্নটোৰ উত্তৰ। তো বলক এতিয়া আমি 5 নম্বৰলৈ যাওঁ। 5 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ 2001 চনৰ সমীক্ষা মতে ভাৰতৰ মহিলাৰ শিক্ষিত হাৰ কি। আকবাৰ কৰি দিছোঁ, প্ৰশ্নটো বহুত দৰকাৰ প্ৰশ্ন। 2001 চনৰ সমীক্ষা মতে ভাৰতৰ মহিলা শিক্ষিতৰ হাৰ কিমান। তোৰ 4টা অপশ্যন আছে, নিশ্চয় ধৰি পৰিছে। উত্তৰটো আপোনাৰ এ নম্বৰটো, মানে 50.16%। উত্তৰটো মই টিক মাৰ্ক কৰি দিছোঁ। এইটো হৈ গ'ল আপোনাৰ 5 নম্বৰ প্ৰশ্নৰ উত্তৰ। তো বলক এতিয়া আমি 6 নম্বৰলৈ যাওঁ। আৰু ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ মই অসম পুলিচৰ ভিডিঅ' লগতে ৰিলে গ্ৰুপ ডি আৰু বিভিন্ন ধৰণৰ চাকৰিৰ নটিফিকেশ্যন দি গৈ থাকোঁ। আৰু অসম পুলিচত জাষ্ট আগত কালি এটা ভিডিঅ' বনাইছোঁ, যদি আপুনি চোৱা নাই তেনেহ'লে ডিছক্ৰিপশ্যন বক্সত দি দিম, আপুনি তাৰ পৰা চাই ল'ব পাৰিব। তো লগতে আমি 6 নম্বৰলৈ যাওঁ। 6 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ ভাৰতৰ কোনখন ৰাজ্যত গাঁৱলীয়া লোকৰ সংখ্যা কম। এইটো এটা বহুতেই দৰকাৰী প্ৰশ্ন, আকবাৰ কৰি দিছোঁ। ভাৰতৰ কোনখন ৰাজ্যত গাঁৱলীয়া লোকৰ সংখ্যা কম। উত্তৰটো প্ৰশ্নটো প্ৰায় বহুতে জানেও আৰু কিছুমানে নাজানেও। উত্তৰটো আপোনাৰ এ নম্বৰটো, মানে গোৱা। উত্তৰটো মই টিক মাৰ্ক কৰি দি আছোঁ। এই প্ৰশ্নৰ উত্তৰ কোনে জানে কোনে নাজানে নিশ্চয় কমেণ্টত জনাব, জনালে বহুত ভাল পাম। তো বলকচোন এতিয়া আমি 7 নম্বৰলৈ যাওঁ। 7 নম্বৰ প্ৰশ্ন হৈছে আপোনাৰ 2001 চনৰ লোকপিয়ল মতে ভাৰতৰ মুঠ পৌৰ বাসিন্দা সংখ্যা কিমান। এইটো এটা বহুত দৰকাৰী প্ৰশ্ন, আকবাৰ কৰিছোঁ। 2001 চনৰ লোকপিয়ল মতে ভাৰতৰ মুঠ পৌৰ বাসিন্দাৰ সংখ্যা কিমান। উত্তৰটো আপোনাৰ এ নম্বৰটো। উত্তৰটো মই টিক মাৰ্ক কৰি দিছোঁ। উত্তৰটো আপোনাৰ এ নম্বৰটো, নিশ্চয় ধৰিব পাৰিছে। 435 উত্তৰটো এইটো। তো লগতে আমি 8 নম্বৰলৈ যাওঁ। 8 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ
ভাৰতৰ কোনখন ৰাজ্যত কৰ্মৰত লোকৰ সংখ্যা সবাতকৈ কম আটাইতকৈ কম মানে ভাৰতৰ কোনখন ৰাজ্যত মানে কাম কৰা মানুহ কৰ্মৰত লোকৰ সংখ্যা কম সবাতকৈ কম নিশ্চয় হৈ পৰিছে প্ৰশ্নটো উত্তৰটো মই কৈ দিছোঁ আপোনাক 8 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপোনাৰ এ নম্বৰটো মানে গোৱা উত্তৰটো মই তোমাক কৈ দিছোঁ এটো হ'ল আপোনাৰ 8 নম্বৰ প্ৰশ্নৰ উত্তৰ তো বন্ধুসকল আজি মাত্ৰ দুটাই প্ৰশ্ন আছে ভিডিওটো হিকলৈকে চাই যাব 9 নম্বৰ প্ৰশ্নটো বহুতে ভাল প্ৰশ্ন আৰু বহুত জানিবলগীয়া প্ৰশ্ন যেটো আমি অসমত পাক কৰোঁ তো বন্ধুসকল 9 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ কামাখ্যা মন্দিৰটো কোনখন পাহাৰত আছে উত্তৰটো আপোনাৰ নীলাচল পাহাৰত আছে প্ৰশ্নটো বহুতে দৰকাৰী দেই 1 মাৰ্কৰ কাৰণে বলক লাষ্ট এটা প্ৰশ্ন আছে এটো দিয়া জিৰে ভিডিওটো সামৰণি মাৰিম 10 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ গান্ধীজীয়ে আইন অমান্য আন্দোলন কিমান চনত আৰম্ভ কৰে এটো এটা বহুত দৰকাৰী প্ৰশ্ন গ্ৰুপ ডি হওক আসাম পুলিচ অসমৰ যিকোনো পৰীক্ষা হওক বিভিন্ন ধৰণৰ পৰীক্ষাত আহে এই প্ৰশ্নটো গান্ধীজীয়ে আইন অমান্য আন্দোলন কিমান চনত আৰম্ভ কৰে নিশ্চয় ধৰিব পাৰিছে অপচনটো প্ৰশ্নটো উত্তৰটো হ'ব বি নম্বৰটো মানে 1930 চনত বন্ধুসকল ভিডিওটো ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে নিশ্চয় সাবস্ক্ৰাইব কৰিব অসমীয়া হৈ অসমীয়াক সাপোৰ্ট কৰক তো আজিলৈকে মানে থ্যাংক ইউ